অঁ নিশ্চয়তে ক'ব লাগিব যে আজি যিহেতু পৌৰসভা নিৰ্বাচনৰ ভোটগণনাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু এটা কথা অতিকে গুৰুত্বপূৰ্ণ কথা যে লখিমপুৰ উত্তৰ অসমৰ লখিমপুৰ যি পৌৰসভাৰ অন্তৰ্গত এটা ৱাৰ্ডত আম আদমী পাৰ্টীৰ এগৰাকী প্ৰাৰ্থীয়ে তেখেতে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। লখিমপুৰত আম আদমী পাৰ্টীয়ে তিনিটাকৈ ৱাৰ্ডত তেখেতলোকে প্ৰাৰ্থীত আগবাঢ়িছে, তাৰ ওপৰত কিন্তু এগৰাকীয়ে প্ৰাৰ্থীয়ে জয়লাভ কৰিবলৈ সক্ষম হৈছে। আৰু উত্তৰ অসমৰ লখিমপুৰ পোনপ্ৰথমৰ বাবে আম আদমী পাৰ্টীয়ে এখন আসন লাভ কৰিবলৈ সক্ষম হৈছে। মোৰ লগত প্ৰাৰ্থীগৰাকী আছে, মই তেখেতৰ লগত কথা পাতিবৰ কাৰণে অকণ যত্ন কৰিম। মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইমান কম বয়সত আপুনি আম আদমী পাৰ্টীৰ পৰা এইবাৰ লখিমপুৰত জয়লাভ কৰিবৰ কাৰণে সক্ষম হৈছে, কি ক'ব? বহুত ভাল লাগিছে, বহুত আনন্দিত হৈছোঁ। ৰাইজে বিপুল সঁহাৰি দিছে মোক, ৰাইজে আজি দুটা ৰাষ্ট্ৰীয় দলক তেখেতলোকে চিনি পালে। তেখেতলোকৰ চকুত যোনটো মানে কাপোৰ বান্ধি থোৱা আছিলে সেইটো তেখেতলোকে খোলকাই 6 তাৰিখে তেখেতলোকক বিবেক ভোট দিলে আৰু দি আজি মোক জয়যুক্ত কৰিলে। ইমান হয়তো আপুনি, আমি ধাৰণা কৰিছোঁ যে অসমৰ হয়তো সৰ্বকনিষ্ঠ প্ৰাৰ্থীগৰাকী আপুনিয়ে হ'ব, কি কাৰণত আপুনি এতিয়া আপুনি পঢ়ি আছে গম পালোঁ, BA পঢ়ি আছে, কি কাৰণত ৰাজনীতিলৈ আহিবৰ কাৰণে মন গ'ল আপোনাৰ? ৰাজনীতিলৈ আহিবলৈ মন গ'ল মানে কিয়, চাওক সৰুৰ পৰাই দেখি আহিছোঁ আমি ড্ৰেইনৰ প্ৰব্লেম, ৰাস্তাৰ প্ৰব্লেম, সিমানখিনি দেখি আহিছোঁ, ষ্ট্ৰীট লাইটৰ প্ৰব্লেম। বজাৰলৈ যেতিয়া যাওঁ এগৰাকী ছোৱালী, আমাৰ এটা টৰ্চ লাইট মাৰি আমি আহিবলগীয়া হয়। এটা ৱাৰ্ডত, এটা আমাৰ পৌৰসভা ৱাৰ্ডত এটা ষ্ট্ৰীট লাইট নাই, কিয় নাই? সেইখিনি নিজে দেখি আহিছোঁ, দেখি অহাৰ কাৰণে মোৰ মন গ'ল যে ময়োতো পাৰোঁ, মোৰনো কি যোগ্যতা নাই, ময়ো পাৰোঁ, ময়ো সেইকাৰণে ওলাই আহিলোঁ। আৰু ৰাইজে যেতিয়া সহযোগ কৰিছে, ৰাইজে নখ জোকাৰিলে নৈ বয়, সেইষাৰ কথাটো আছে ডাকৰ বচন, ৰাইজে নখ জোকাৰিছে আজি নৈ বৈ গৈছে। আৰু মই মোক ৰাইজৰ ওচৰলৈ যাবলৈ দিয়ক, মোক তেখেতলোক একমাত্ৰ প্ৰাৰ্থী হয় কথা এষাৰ আছে নহয়, শিয়ালৰ জাক জাক সিংহ এজনে, মই সেইষাৰ কথা কৈ প্ৰত্যুত্তৰ হয়। নিশ্চিত কৰি তেখেতে উল্লেখ কৰিছে যে শিয়ালৰ জাক জাক বাঘৰ সিংহৰ এটাই যথেষ্ট। লখিমপুৰ যি পৌৰসভাখন যিহেতু BJP দখললৈ গৈছে, তাৰ বিৰুদ্ধে আম আদমী পাৰ্টীয়ে তেখেতে প্ৰথম এগৰাকী পাৰ্টী তেখেতে জয়লাভ কৰিবলৈ সক্ষম হৈছে। উদিতা দাসে আম আদমী পাৰ্টীৰ তিনিটাকৈ ৱাৰ্ডত তেখেতলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, তাৰ বিৰুদ্ধে কিন্তু এটা ৱাৰ্ডত আম আদমী পাৰ্টীয়ে জয়লাভ কৰিবলৈ সক্ষম হৈছে।